এইখনেই শদিয়া। পশ্চিমে আছে দতুং নদী, পূবে টেঙা পানী, শদিয়াক থৈছে সীমা বান্ধি। শদিয়াৰ মাজেদি কুন্দিল নদী বৈ আছে নিতৌ অবিৰাম গতি। হাজোৰ পানী যদি সোমাই কুন্দিলত এহুটি, শদিয়াত হয় বানপানী সৃষ্টি। দিবাং দেওপানী সিঁচি থৈছে সোণৰ মুকুতামণি, লংটাই লৈ আছে বুটলি, ৰজা ঘৰেও পায় এমুঠি। দেওপানী যদি কাল ৰূপ ধৰি সলাই নিজৰ সুঁতি, শদিয়া হ'ব বালিময় মৰুভূমি। কত নদী জান জুৰি লগিতে লৈছে আঁকোৱালি, ধলাহ কাকোপথা লগ লাগি হৈছে শদিয়া সমষ্টি। শদিয়াতেই জন্ম লোৱা সুধাকণ্ঠ ভূপেন হাজৰিকা। ভূপেন হাজৰিকাই কটাইছিল সৰুকাল চোৱা, শদিয়াৰ বিল বচি চোন পোৱা। শদিয়ালৈ নাহিবা হতফুল চাওঁগৈ বুলি, আহিলা যদি চাই যোৱা আঠুকুৱা চাবই। বহাগৰ প্ৰথম মঙলবাৰ দিনা শদিয়াত হয় বিহু উৰুকা। পাছদিনা হয় গৰু বিহু, খাল বিল নদ নদীত ধুৱাই গা গৰু। চাৰিআল গোসাঁইনীক মাৰে পূজা জাননী, শদিয়াৰ গাঁওবাসীয়ে গাঁৱে গাঁৱে জোৰে খুচৰি। বহাগৰ শেষৰ মঙলবাৰ দিনা শদিয়াৰ কোপামূৰাত বিহু ওলাই বগোৱা মিচিমি। বছৰটোলৈ শদিয়াবাসীয়ে বহাগ বিহুক থয় সামৰি।